মোৰ মটৰ চাইকেলৰ লগত এনেকুৱা এটা ঘটনা হৈছে যে মই পুলিচৰ ওচৰলৈ যাবলৈ ভয় খাইছোঁ সেইকাৰণে ভয় খাইছোঁ মই মোৰ নামত এখন চালান আহিছে পুলিচৰ লখিমপুৰ পুলিচৰ পৰা যে মই ন বাৰ দুহেজাৰ তেইছ তাৰিখে ছিট বেল্ট নথকাকৈ মোৰ মটৰ চাইকেল চলাই গৈছোঁ কথাটো এনেকুৱা আচৰিত হৈছে যে মটৰ চাইকেলত ছিট বেল্ট নাথাকে সেইখন লাগিলে মই শিৱসাগৰতে চলাওঁ বা লখিমপুৰতে চলাওঁ যোৰহাটতে চলাওঁ এতিয়া কথাটো হৈছে মই লখিমপুৰলৈ আজি চাৰি ছবছৰে যোৱা নাই গাড়ীত হওক ট্ৰেইনত হওক প্লেনত হওক কোনোফালে মই লখিমপুৰলৈ যোৱা নাই কিন্তু মোলৈ এটা চালান আহি গৈছে চালানখন আহিছে মোৰ মটৰ চাইকেলৰ নামত মটৰ চাইকেলৰ নামটো নাম্বাৰটো মই আপোনাক কৈ দিছোঁ এ এ জিৰ' ফ'ৰ এল ডাবল ওৱান চেভেন থ্ৰী ডাবল ওৱান ছেভেন থ্ৰী এইখন মোৰ হিৰো স্প্লেণ্ডাৰ মটৰ চাইকেল হয় আৰু এই মটৰ চাইকেলখনত আমাৰ অসম চৰকাৰৰ স্মাৰ্ট পুলিচ ফালৰ পৰা এখন মোক চালান দিছে যে মই সেই মটৰ চাইকেলখন চলাই যাওঁতে মোৰ ছিট বেল্ট নাছিল আৰু তাৰ সাক্ষী হিচাপে দুজন আছে এজন হৈছে পাপা দলে এজন হৈছে চম্ভু চাংমা এই দুজনে সাক্ষী উঠিছে আৰু কৈ এইটো মোৰ চালানটো কাটিছে লখিমপুৰ বগীনদী বজাৰ লখিমপুৰ বগীনদী বজাৰত গৈছে দেখাইছে চালানটোৰ লোকেশ্যনটো কিন্তু মই এইটো জনাব বিচাৰিছোঁ যে আজি ছবছৰ ধৰি মই লখিমপুৰ যোৱা নাই আৰু মটৰ চাইকেল লৈ এজন মানুহ শিৱসাগৰৰ পৰা লখিমপুৰ এটা অসমবাৰ কথা তাতকৈ অসমীয়া কথা যে চিট বেল্ট লগাই মটৰ চাইকেল কোনে চলাব এইটো কোনো চিষ্টেমেই নাই ত' মই এইটো ৰাইজকো জনাব বিচাৰিছো আৰু আমাৰ পুলিচ প্ৰশাসনকো আমাৰ জনাব বিচাৰিছো যে এনেকুৱাবিলাক আপোনালোকে কৰি সাধাৰণ মানুহক হাৰাশাস্তি নকৰিব সেইটো মই কেনেকে এতিয়া প্ৰমাণ কৰিম যে মটৰ চাইকেলৰ ছিট বেল্ট নাথাকে